नमस्कार बंधुअल पुनः आपको स्वागत नतुन एक्टर भिडिओ लय रात पाँचा एगार मिनिट और आज भिडिओ रागते आरम्भ कर लो मैंने मोर शेहतिया भिडिओत मैं अपना कैसी मर्निंग टाइम भिडिओ लगे निकी मैंने मैं तो मैं सदा मर्निंग वाक जाओ तो भिडिओ नबना मर्निंग वाकर भिडिओ लगे निकी तो कई मैंने कमेन्ट करे मर्निंग भिडिओ लगे सो आज मर्निंग भिडिओ बनबे ऊल्ह आज मैं अक ना जा तय और देखी रात गरम पानी हाय दी दिया गुड मर्निंग जा माइना रेडी हो गल पूरा रेडी न पाँचा एगार मिनट हो एंधार हो सो आम ऊल् पानी सानी खा और देखी रात गरम पानी अपना खा भल गरम पानी खा ऊल सो चाय आम ऊल् जा ऊल्पर रातपा समय से पाँचा बीस मिनट मानी भिडिओ समय गाड़ी लक तो खुली दियासन अलग गाड़ी भर मैं मोबाइल स्टेण आसे सो स्टेड तो लग लगे गाड़ी लक खुलिले स्टेडल ललो और देखी ना एंधार हो पोहर हो जा पाँचा बीस मिनट पार हम रोबसन मोर दो बंधु आए सीतों जाए सो सीत फोन कर सौ कि फोन रिसीव कर ना ठीक ना भंटी गई बगान साइड मैं बगान रास्ता भल कुली बहुत बेसि पड़े ये सैडे भल लगे सो ये सैडे गई आसो देखी अपना मास्क लगे लैसो मैंने मास्क क्या लगे अपना भाई आसे कोरोना सोना तो ना तो क्या लगे अलग पीछे कह आसोलोक और ये आम माखनगर बिलपार मानने बानपानी सानपानी आम इते माँ सज धरू ये जगह और देखी ये सैडे बहुत बिल आस मैं माँ सज पा जाए कईदिन आगत इतो माँ धरा और बहुत भल भल माँ पासे और कुली देखी ना पड़ी आसे रातिपुवा भागर दृश्य तो सौ ना कि धुनिया सो गई आसो एक बार बगान गए लग पा अपना बर्तमान मैं उपस्थित आसो आम बरपानी बगान और ये देखी नमार नगाव रजागव संजुगी पथ और यह सदे आज धानचला पहाड़ और पूरा कुली पड़ आस गए देखा ना जाए पूरा ढाक खा आसे और आम बरपानी बगान रातिपुवा भागर भ्यू अलग सौ ना और इतो आ पासे मैं मैं तो सदा आँ मोर सदा अभ्यास आसे और इतर ना तो मैं सदा आँखे पाईर कारण रोबलगिया और पोहरों हो गई है दु आढ़ कोमीटर मान आलो के लगे घूरी विषासे निकी निकी सक रात खोज काढ़िले भल लगे बहुत मर्निंग टाइम भिडिओ बनाब ऊल्सा और आम बरपानी बगान दृश्य गम पाए कि धुनिया और जीतु डिसेम्बर माह चलि सो सकोले बंध खुआ व्यस्त और आम बगान कईन धुनिया धुनिया ठाई आसे और आज ठाईखिन अपना परचय कराई दीम मैं अपना इतो आ बनभोज खा पड़े और इतना प्राय खाए सो जगह अपना देखाम और यह सौ ना भेलगत जोपा आम ठाईखिन क्या भेलगुरी और यह सदे आसे सर जुरी और ठाईखिन देखी ना तु बनभोज खाला मानु और आज ठाईखिन मैं नामकरण कर अच्छी बात बोली माने भेलगुरी पिकनिक स्पॉट ये ठाईखिन आपनलोके जदि आहे यातो बनभोज खाव पारिबो आरो खूब धुनिया होय आरो मोर मनत आछे आमि खरु समयत ए बागानत आहि खेलाधुला करिछो आरो देखि ना बाइक किमान स्पीडत गय आछे रातिपुवा आरो इमान ठंडा आरो एतु साइडे आछे जार्नी कुना आरो सो भाल ना लागे जार्नी कुना बुली कले मय निजर आकुन बुली कइछो एतु साइडे आछे आरो तातो बहुत दूर दूरनि पर मानु आहे बनभोज खाबोले और तक पानी कारण असुविधा ना पूरा निजर आज तक निजर बहि थके देखाम यू सदे आज मैं पूरा कुली पड़ आसे और पहाड़ ऊपर आज ओम थान अलग अलग देखा जाए हम मैं इमान रात कुली पड़ आज अपना देखा नारीम ताते आज ओम थान और ओम थान ऊपर मंदिरों आज शिव मंदिर और तु आ मानु बनभोज खाने और धुनिया धुनिया ठाई आस आगत एन ठाई आस ठाई अपना देखाम तु बनभोज खाने मोर किसान अचिनी बंधु मोबाइल पाए और कह राजू दा अपना चेनेल तो सबसक्राइब कर भिडिओ कईदिन अं ना
तो प्लीज आपन लोग फोनकाले वीडियो दियो सो ভাল লাগে যেতিয়া কোনোবা অসিনাকি বন্ধুয়ে লগ পায় আৰু তেনেকে কয় আসলতে ভিডিও সিডিও বনাওতো সো ইউটিউবার আৰু সকলে চিনি পায় আৰু মই হয়তো বহুতক চিনি নাপাও কিন্তু বহুতে মোক চিনি পায় আৰু সেই কাৰণে ভিডিও উলিয়াৰ কাৰণে সকলে বিচাৰে যে মই হুনকালে ভিডিও দিও ব্যস্ত কাৰণে দিব নোৱাৰো তাৰ বাবে খুবই দুখিত হলো আজি ৰাতিপুৱা ভাগত ওলাইছো আৰু মৰ্নিংৰ ভিডিওটো বনাই আছো ভিডিওটো আপোনালোকে চাই আছে কিন্তু এতিয়ালৈকে চাগে লাইক কৰা নাই সো প্লিজ লাইক কমেন্ট কৰি দিয়ক আৰু বহুত ভাল লাগে যেতিয়া কোনোবাই অসিনাকিয়ে লগ পায় মোক ৰাজুদা বুলি মাতে আৰু কয় যে আপোনাৰ ভিডিঅ'বিলাক চাওঁ বহুত ভাল লাগে আৰু তাই আছে আজি লগত কেনেকুৱা লাগিছে ভাল লাগিছে না সদায় ৰাতিপুৱাটো নোলাই মই আপোনাক কৈছোঁৱে যিহেতু ঠাণ্ডা বহুত বেছি আৰু সিহঁতে ওলাবলৈ অলপ অসুবিধাই পায় বন্ধুসকল মৰ্ণিং ৱাকটো কৰিব লাগে আপোনালোকে জানেই কিন্তু হয়তো বহুতে নকৰে নোলায় আৰু আপোনালোকে প্লিজ ওলাওক ৰাতিপুৱা ভাগত খোজকাঢ়িব লাগে খোজকাঢ়িলে শাৰীৰিকটো মানসিক কম্পাৰ এইবিলাক ভাল থাকে আৰু মই আপোনালোকক অলপ আগতে কৈছিলোঁ যে আমি মাস্ক কিয় লগাই আছোঁ তাৰ দুটা কাৰণ আছে সেই কাৰণখিনি ক'ম আৰু দেখিছে নাই ট্ৰাক আহি আছে মানে আমাৰ বৰপানী বাগানত এটাই সমস্যা মানে ৰাতিপুৱা ট্ৰাক আৰু ডাম্পাৰবিলাক বালি কঢ়িয়াই নি থাকে এইটো চাইডেদি আৰু বহুত বেছিকৈ আহে আজি অলপ কম আছে বাৰু যি নহওক বহুত বেছিকৈ আহে আৰু আমি বিশুদ্ধ অক্সিজেন বিচাৰি আহোঁ বাগানত মানে ৰাতিপুৱা ভাগৰ যি ধুনীয়া এটা বায়ু ইয়াৰ সেই বায়ুখিনি ল'বলৈ কিন্তু সমস্যা এটা হয় মানে কি এই ডাম্পাৰ ট্ৰাকখিনি আহি আমাক নাইট্ৰ'জেন দি যায় গতিকে সেইখিনি নল'বৰ কাৰণে মাস্ক লগাই লৈছোঁ ডাম্পাৰবিলাক আহি থাকে আৰু ট্ৰাকবিলাকো আহি থাকে গাড়ী মটৰ বেছি চলে যিহেতু পকী ৰাস্তা হয় চ' সেইটোৱে এটা অসুবিধা আৰু সেইটো কাৰণে মাস্ক লগাবলগীয়া হয় আৰু ট্ৰাক ডাম্পাৰৰ কথা ক'লোহে আকৌ দেখিছে নহয় ডাম্পাৰ আহি পালে আৰু মাস্ক নলগা আপুনি কেনেকৈ থাকিব কওকচোন পূৰা নাইট্ৰ'জেন দি যায় পূৰা নাইট্ৰ'জেন ইয়ে বড়ি আচ্ছি বাত কহি আপ গতিকে তেনেকৈ আৰু মাস্ক চাক্স লগাই আহোঁ আৰু আৰু বৰ্তমান মই উপস্থিত আছোঁ আমাৰ বৰপানী বাগানৰ এইখিনি ঠাইত আৰু এইখিনি ঠাই নাকাটি হ'ল নামেৰে জনাজাত আৰু দেখিছে নহয় এই ঠাইখিনি লোকেশ্যনটো চাওক আৰু এইটো চাইড দেখিছে নহয় এইটো চাইড হোলা এটা আছে গতিকে নাকাটি হোলা এই ঠাইখিনিৰ নাম আৰু বনভোজ খাবলৈ এইটো চাইড জেগা আছে ইয়াতো আহে খাবলৈ মাজে মাজে আহে বাহিৰৰ পৰা আহি ইয়াত বনভোজ চনভোজ খাই যায় যিহেতু বাগানৰ পৰিৱেশখিনি দেখিছে আপোনালোকে বহুত ধুনীয়া হয় আৰু সেইটো চাইডে জুৰি চুৰি আছে পানী চানীৰ অসুবিধা নাই আৰু তো আপোনালোকে যেতিয়া আহে ইয়াতো আহিব পাৰিব বনভোজ খাবলৈ বহুত ধুনীয়া ঠাই হয় বিশেষকৈ ফটো চটো উঠিবলৈ বেছি আহে মানুহ তো যিহেতু নতুন বছৰ আহি আছে দুদিনমান আগত মানুহ বহুত বেছি আছিলে মানে মৰ্ণিঙত খোজকাঢ়ি কাঢ়ি যোৱা কিন্তু এতিয়া ধৰক তেনেকুৱা লগ পোৱাই নাই বিশেষকৈ মানুহ বহুত কম যেন লাগিছে যিহেতু ঠাণ্ডা বেছি পৰিছে চ' নোলায় চবে চাগে আৰু এইখন হৈছে গাৰো পাহাৰ আৰু দেখিছে নহয় গাৰো পাহাৰৰ পৰিৱেশ বহুত ওখ পাহাৰেই হয় মই আগতো ইয়াৰ পৰা ভিডিঅ' বনাই গৈছিলোঁ আকৌ এবাৰ চেষ্টা কৰিম ইয়াৰ পৰা ভিডিঅ' বনাবলৈ যিহেতু এই ঠাইখিনি বহুত ধুনীয়া হয় ওপৰত উঠিলে বহুত দূৰ দূৰণিলৈকে দেখা পোৱা যায় আৰু দেখিছে নহয় কুঁৱলি পৰি আছে মানে হ'লেও আজি অলপ কুঁৱলি কম অন্যদিনাখন লোনাত আৰু ৰাতিপুৱা ভাগত এই ভাইটি কেইজনক লগ পালোঁ ক'ৰ পৰা আহিছা তোমালোকে শিঙিমাৰী সদায় আহা নেকি অঁ আচ্ছা আচ্ছা আৰু ৰাতিপুৱা খোজকঢ়াৰ বিষয়ে কি ক'বা তোমালোকে মৰ্ণিং ৱাকৰ ওপৰত কিবা ক'বা নেকি অঁ এনেই তোমালোকে আহা যে কিহৰ কাৰণে আহা ৰাতিপুৱা খোজকাঢ়িবলৈ এইটো সুন্দৰ কথা মানে ৰাতিপুৱা খোজকাঢ়িলে শাৰীৰিকটো ভাল থাকে নহয় জানো আচ্ছা আজি অলপ মানুহ কম দেখিলো এনেইতো মানুহ আহে আজি ঠাণ্ডা বহুত বেছি নেকি বন্ধুসকল এতিয়া সময় হৈছে ৰাতিপুৱা 6:30 আৰু প্ৰায় আমি এঘণ্টামান খোজকাঢ়িলোঁ মানে ঘৰৰ পৰা 5টা বেছি 11:15 ওলাইছিলোঁ আৰু দেখিছে না সূৰ্য ওলাই আহিছে মানে আমাৰ ইয়াৰ সূৰ্য উদয় চাওক না কিমান ধুনীয়া লাগিছে আৰু বৰপানী বাগানৰ এইখন গাৰো পাহাৰ আৰু এইটো চাইডেদি সূৰ্য ওলাই আহি আছে আৰু সঁচাকৈ বহুত ভাল লগা দৃশ্য হয় ৰাতিপুৱা বন্ধুসকল এইখন হৈছে আমাৰ মাখনগাঁও খেলপথাৰ আৰু এইখন দেখিছে না এইখন হৈছে আমাৰ মাখনগাঁও প্ৰাথমিক বিদ্যালয় মানে আমি সৰুতে তাতেই পঢ়িছিলোঁ আৰু আমাৰ খেলপথাৰখন মানে বহুত দিন ধৰি উকা হৈ পৰি আছে কাৰণ ইয়াত উন্নয়নৰ কাম হৈছিলে আৰু উন্নয়নৰ কাম হোৱাৰ ফলত মানে কামখিনি আধৰুৱা হৈ থাকি গ'ল আৰু দেখিছেনে খেলিব পৰা একেবাৰে অৱস্থা নাই আৰু বহুত দুখ লাগে যেতিয়া খেল ধেমালি নহয় আৰু আগতে আমিও এতিয়া খেল পাতিছিলোঁ কিন্তু আজিকালি মানে ফিল্ডৰ এনেকুৱা অৱস্থা হৈ আছে মানে খেল ধেমালি কৰিব উপায় নাই গতিকে মোৰ সকলোলৈ এটা আহ্বান মানে বিশেষকৈ আমাৰ গাঁৱৰ ৰাইজৰ ওপৰতো যে সকলোৱে যাতে ইয়াত চকু দিয়ে এবাৰ Thank you.
ৰাতিপুৱা আমি প্ৰায় 5-6 কিলোমিটাৰ খোজ কাঢ়ো আৰু আজি অলপ মানুহ কম পাইছোঁ, মানে কি হৈছে আজি অলপ ঠাণ্ডা বেছি আৰু আগতে মানুহ বহুত বেছি আছিলে, এতিয়া অলপ কমি কমি গৈ আছে, মানে লাহে লাহে নহা হৈছে মানুহখিনি। চ' যিহেতু ঠাণ্ডা বেছি আৰু দেখিছে আপোনালোকক ফোন চোনো কৰিলোঁ, 2-3 দিনক সিহঁতেও একো ৰেছপঞ্চ দিয়া নাই, মানে পুৰা শুই আছে আৰু আৰামছে। বহুত ভাল লাগিছে আজি ৰাতিপুৱা ওলাই আহিলোঁ আৰু আপোনালোকে ৰাতিপুৱা ভাগৰ ভিডিঅ' বিচাৰিছিলে, চ' ভিডিঅ' বনাই আছোঁ আজি আপোনালোকৰ কাৰণে আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেন্তে আকৌ পৰৱৰ্তী বেলেগ এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে ধন্যবাদ।